নমস্কাৰ বন্ধু বান্ধৱীসকল মই ভাস্কৰে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল পিবি চেণ্টাৰলৈ চৰকাৰী চাকৰিৰ বাবে যেতিয়া আপোনালোকে আবেদন কৰিবলৈ বিচাৰে তেতিয়া আপোনালোকে আবেদনৰ প্ৰপত্ৰখনত দেখা পায় এটা এমপ্লয়মেণ্ট এক্সেঞ্জৰ চাৰ্টিফিকেটৰ নম্বৰটো দিবলৈ চ' যদি আপোনালোকৰ হাতত এমপ্লয়মেণ্ট এক্সেঞ্জৰ চাৰ্টিফিকেটৰ যিটো নাম্বাৰ হয় সেই নাম্বাৰটো নাথাকে বা আপোনালোকৰ সেই নাম্বাৰটো এক্সপায়াৰী হৈ যায় তেতিয়া আপোনালোকে কি কৰিব নিশ্চয় আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জৰ অফিচত গৈ পেলাই দীঘলীয়া লাইনত শাৰী পাতি আপোনালোকে নিজৰ চাৰ্টিফিকেটখন ৰিনিউ কৰিব লাগিব বা আপোনালোকে আবেদন কৰিবলৈ লাগিব এই অসুবিধাটোৰ বাবে অসম চৰকাৰে লৈ আহিছে যুৱক যুৱতীসকলৰ বাবে এটা সুবৰ্ণ সুযোগ এতিয়া আপোনালোকে ঘৰতে বহি এমপ্লয়মেণ্ট এক্সেঞ্জৰ চাৰ্টিফিকেটখন উলিয়াব পাৰিব এমপ্লয়মেণ্ট এক্সেঞ্জ অফিচলৈ নোযোৱাকৈ আৰু এই কথা জনাইছে মন্ত্ৰী পীযুষ হাজৰিকাদেৱে এখন সংবাদমেলত তেখেতৰ এটা সৰু ভিডিঅ' মই আপোনালোকৰ মাজলৈ এই ভিডিঅ'টোৰ জৰিয়তে মই দেখুৱাবলৈ চেষ্টা কৰিম আৰু মই আপোনালোকক জনাই দিব বিচাৰোঁ যদি আপোনালোকে বিচাৰে এক্সেঞ্জ অফিচত নোযোৱাকৈ আপোনালোকে কেনেদৰে নিজৰ এমপ্লয়মেণ্ট এক্সেঞ্জৰ চাৰ্টিফিকেটখন বনাব পাৰিব নাইবা আপোনালোকে ৰিনিউ কৰিব পাৰিব তাৰ বিষয়ে যদি আপোনালোকক এটা ফুল ডিটেইলছৰ ভিডিঅ' লাগে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব আৰু মই আপোনালোকৰ বাবে এটা ভিডিঅ' লৈ আহিম কেনেদৰে আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জ অফিচত নোযোৱাকৈ অনলাইনৰ জৰিয়তে এমপ্লয়মেণ্ট চাৰ্টিফিকেটখন আপোনালোকে ঘৰতে বহি আবেদন কৰিবলৈ পাৰিব বা আপোনালোকে ৰিনিউ কৰিবলৈ পাৰিব আৰু এটা অত্যন্ত গুৰুত্বপূৰ্ণ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ কালি আমি নিবনুৱা যুৱক যুৱতীসকলৰ কাৰণে কৰিছোঁ মই এটা কথাত অত্যন্ত সুখী যে যোৱা 8খন কেবিনেটত প্ৰত্যেক দিনাই এটা নহয় দুটা এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছৰ কাৰণে আমি সিদ্ধান্ত লওঁ এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ কিয় জৰুৰী 1950 চনত 1952 চনত বৰুৱা বিলো কেতিয়াবা একেই হৈ আছে আইনো একেই হৈ আছে গতিকে সময় সলনি হৈছে আমি এডমিনিষ্ট্ৰেটিভ ৰিফৰ্মছ কৰাটো অত্যন্ত জৰুৰী এটা অত্যন্ত নিবনুৱাসকলৰ কাৰণে গুৰুত্বপূৰ্ণ যে আমি নিয়োগ কেন্দ্ৰত আমি কি কৰিব লাগে ৰেজিষ্টাৰ কৰিব লাগে এমপ্লয়মেণ্ট এক্সেঞ্জত ৰেজিষ্টাৰ কৰিব লাগে আৰু সেই ৰেজিষ্ট্ৰেশ্যনটো আগতে মেনুৱেল আছিলে ল'ৰা ছোৱালী গৈ থিয় হৈ থাকি অফিচত বাৰে বাৰে গৈ তেওঁলোকে কি কৰিব লাগে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে এতিয়াৰে পৰা এমপ্লয়মেণ্ট এক্সেঞ্জত অনলাইন ৰেজিষ্ট্ৰেশ্যন হ'ব ঘৰতে বহি যুৱকজনে বা যুৱতীগৰাকীয়ে মানে নিবনুৱাসকলে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব এটা অত্যন্ত গুৰুত্বপূৰ্ণ চ' আজি ভিডিঅ'টো ইমানেই আছিলে যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব নিজৰ বন্ধু বান্ধৱীক আজিলৈ ইমানেই ধন্যবাদ